নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল আসাম জব নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ কাৰণে এটা ভাল খবৰ আহিছে, SBI 6 জুনিয়ৰ কাৰণে আপোনালোকৰ অনলাইন ফৰ্ম ফিল আপ হৈ আছে। ইয়াৰে পোষ্ট আহিছে আৰু কেনেকৈ কি কি পদ্ধতিৰে আপোনালোকে অনলাইন কৰিব লাগিব আৰু ফিজ কিমান লাগিব, লাষ্ট ডেট কিমান আৰু কোৱালিফিকেশ্যন কিমান লাগে, গোটেই ডিটেইলছখিনি মই আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক ক'বলৈ আহিছোঁ। গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণো নকৰিব। বলোৱাকেইটাই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াৰে ষ্টাৰ্ট হৈছে অনলাইন 3 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডেট হ'ল 26 জানুৱাৰী। আৰু এইটো পে'মেণ্ট দিব লাগিব আপোনালোকে 26 জানুৱাৰীৰ আগত দিব লাগিব। ইয়াৰে আপোনালোকৰ এডমিট কাৰ্ড 11 ফেব্ৰুৱাৰী মুকলি কৰা হ'ব আৰু এক্সাম হ'ব আপোনালোকৰ ফেব্ৰুৱাৰীটো মাৰ্চৰ ভিতৰত হ'ব। ইয়াৰে আপোনালোকৰ জেনেৰেল আৰু OBC কাৰণে 750 টকা দিব লাগিব। SC ST PHৰ কাৰণে কোনো ফিজ দিব নালাগে। জব লোকেশ্যন হ'ল অল ইণ্ডিয়া, সকলোখিনিতে ইয়াত অনলাইন কৰিব পাৰিব আৰু মেক্সিমাম বয়স হ'ল 20 বছৰ 28 বছৰৰ ভিতৰত। এজ ৰিলেশ্যনশ্বিপ দিয়া আছে ST SC কাৰণে আপোনাৰ 5 বছৰ আছে, OBC কাৰণে 3 বছৰ আছে। ইয়াৰে টোটেল পোষ্ট আছে 8134টা, যথেষ্ট পোষ্ট আছে। আৰু ভেকেঞ্চি ডিটেইলছসমূহ হ'ল আপোনালোকৰ জেনেৰেলৰ কাৰণে আছে আপোনালোকৰ 3447টা পোষ্ট, OBC কাৰণে আছে 1803টা পোষ্ট, EWS কাৰণে আছে 790টা, ST কাৰণে আছে 1214টা, ST কাৰণে আছে 7044টা। আৰু ইয়াৰে PSKL আছে আপোনালোকৰ 13705টকাৰ পৰা আছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বুলি ক'বলৈ হ'লে আপোনালোকৰ গ্ৰেজুৱেট হ'ব লাগিব, যিকোনো ডিগ্ৰী পাছ হ'ব লাগিব। ফটো ছিগনেচাৰ আদিও লাগিব। ইয়াতে এপ্লাই অনলাইন বুলি আছে ৰেজিষ্টাৰ, ইয়াতে গৈ আপোনাৰ অনলাইন কৰিব পাৰিব। মই ইয়াৰ যিখিনি এপ্লাই অনলাইন কৰা যিটো লিংক হয়, লিংকটো মই মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম। আৰু যিটো ডাউনলোড ন'টিফিকেশ্যন যিখিনি মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ভালকৈ পঢ়ি চাই ল'ব, চাই লৈ আপোনালোকে অনলাইন কৰিব পাৰিব। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই অল ন'টিফিকেশ্যন ক্লিক কৰি ৰাখিব, যাতে মই দিয়াৰ লগে লগে মোৰ ভিডিঅ'বোৰ পোনপ্ৰথমে পাই থাকে। নমস্কাৰ বন্ধুসকল, জয় অসম।